আমি বৰপেটা মানুহ আৰু আমাৰ বৰপেটাৰ মানুহৰ প্ৰাণত আছে হোলি গতিকে আগন্তুক অহা 16 মাৰ্চৰ পৰা বৰপেটাৰ পবিত্ৰ ঢোল মহোৎসৱ গতিকে এই ঢোল মহোৎসৱৰ শুভকামনা দিবলৈ মই আমাৰ পৌৰ নিৰ্বাচনৰ আজি মই এটা ঘৰে ঘৰে প্ৰচাৰ চলাই গতিকে তাৰে লগে লগে মই পবিত্ৰ ঢোল মহোৎসৱৰ সকলো ৰাইজক আন্তৰিক শুভেচ্ছা দিয়াৰ কাৰণে মই আজি হোলি গীত আনিছোঁ মই বৰপেটাত 22টা ৱাৰ্ডৰ অতি পবিত্ৰ য'ত নেকি পবিত্ৰ বৰপেটা সত্ৰ আছে সেই 3 নম্বৰ ৱাৰ্ডত মই অসম গণ পৰিষদৰ পৰা মোৰ ৱাৰ্ডত সমস্যা আছে গতিকে ইয়াতে মানুহৰ বহুত সমস্যা আছে যেনে ধৰি লওক আমাৰ খোৱা পানীৰ সমস্যা আছে অলপ ৰাস্তা ঘাটৰ সমস্যা আছে ড্ৰেইনৰ সমস্যা আছে লাইটৰ সমস্যা আছে গতিকে এইবিলাক সমস্যা মই দূৰ কৰাৰ কাৰণে চেষ্টা কৰিম এইখিনি আৰু